গ্ৰেড ফ'ৰ চাকৰি আপুনি কৰিবনে, না কৰিবলৈ আপুনি লাজ পাইছে নেকি, না পালেও আপুনি নকৰিব নেকি? জয় হিন্দ জয় অসম টেকনিকেল গাম জব আপনি হাতবে ইউটিউব চেনেলত স্বাগতম জনায়। আজি মই এই ভিডিঅ'ত গ্ৰেড ফ'ৰ ৰিগাৰ্ডিঙত মই স্পেচিয়েলি কথা পাতিব চেষ্টা কৰিম। যিহেতু কিছুদিন আগত আসাম ডাই ৰিক্ৰুটমেণ্টৰ যি গ্ৰেড থ্ৰীৰ গ্ৰেড ফ'ৰ এটা ভিডিঅ' আপলোড কৰিছিলোঁ, য'ত বহুতেই এই গ্ৰেড থ্ৰীৰ গ্ৰেড ফ'ৰ চাকৰি পাবলৈ সক্ষম হ'ব সহজে, সেইটো ৰিগাৰ্ডিঙত বহুতখিনি ৰেছপন্স আছে। তাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আজি এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সেই ভিডিঅ'ত বহুতৰ কমেণ্ট চাইছিলে যে গ্ৰেড ফ'ৰ চাকৰি পালেও নকৰোঁ, বা চকীদাৰ চাফাই কৰ্মচাৰী চাকৰি মই নকৰোঁ। আৰু এই ভিডিঅ'তে বুলি নহয়, আগতো বহুতখিনি ইউটিউব চেনেলত মই পাইছোঁ যে কি গ্ৰেড ফ'ৰ চাকৰিহে তুমি ক্ৰেক কৰিছা, কোনো এ পি এছ চি পাছ কৰিলা, আৰু ময়ো নকৰোঁ, মোৰ ল'ৰা ছোৱালী গ্ৰেড ফ'ৰ চাকৰি নকৰিব, এনেধৰণৰ বহুতো মন্তব্য মই ইউটিউবতো দেখিবলৈ পালোঁ। কিন্তু কিছুমান কমেণ্টছ আৰু সেই মন্তব্যৰ আধাৰত আজি মই এটা ভিডিঅ' আপোনালোকক লৈ আহিছোঁ। যদি ভিডিঅ'টো মনত ভুল হৈছে কাইণ্ডলি ক্ষমা কৰিব, আৰু কাৰো এনেকুৱা ইণ্টেনশ্যন নাই যে কাৰো মনত দুখ দিয়াৰ কাৰণে। অ'কে, চবৰ নিজৰ নিজৰ ডিজায়াৰ আছে, চবৰ নিজৰ নিজৰ চইচ আছে। কিন্তু এটা কথা মই এটা ৰিয়েলাইজ কৰিব চেষ্টা কৰোঁ, যদি আমি গ্ৰেড ফ'ৰ চাকৰি বা চুইপাৰ আপোনাৰ চাকৰি কৰ্মচাৰী সেইবিলাক চাকৰি আমি নকৰোঁ বুলি ভাবোঁ নহয়, তেন্তে অনাগত দিনত সেই গোটেইখিনি অনা অসমীয়া অৰ্থাৎ বহিৰাগত ৰাজ্যৰ মানুহবিলাকে কৰিব, আৰু কৰি আহিছে, বহুতখিনি সুযোগো লৈছে। ঠিক আছে, যাতে মোৰ আজি এই ভিডিঅ' বনোৱাৰ উদ্দেশ্য সেইটোৱে, যোনবিলাক কেণ্ডিডেটে নকৰোঁ বুলি ভাবিছে তেন্তে আপোনালোকে ভিভা বা ইণ্টাৰভিউ বৰ্ডত নবহিব। কাৰণ যদি আপোনালোকে ভিভা বা ইণ্টাৰভিউ বহে, অভিয়াছলি আপোনাৰ চাকৰি হৈ যাব, কিন্তু আপুনি চাকৰি নকৰে। কিন্তু যোনবিলাক কেণ্ডিডেটে চাকৰি কৰিবলৈ ইচ্ছা আছে, এটা এটা অৰিজিনেল চাকৰি ৰিকুৱাৰমেণ্ট আছে, নীডছ আছে, সেইবিলাকৰ কেণ্ডিডেটৰ আপোনাৰ পেটত ভৰি নামাৰিব। অ'কে, সেই গতিকে যদি ইচ্ছা নাই এতিয়া ইণ্টাৰভিউৰ পৰা আপুনি আঁতৰি যাওক, যদি চখত বা কিবা এটা নিজৰ পাৰ্চনেল টেষ্টটো চেক কৰিম কাৰণে দিছিলা, তেন্তে ইণ্টাৰভিউ ভিভা পৰীক্ষাত নবহিব। মই বাৰে বাৰে সেই কথা কৈছোঁ, যদি আপুনি পৰীক্ষাত বহে, যদি আপোনাৰ এপইণ্টমেণ্ট আহে, তেন্তে যাক ইম্পৰ্টেণ্ট আছিলে সেইবিলাক কেণ্ডিডেটে চাকৰি পাবলৈ সক্ষম নহ'ব। ঠিক আছে, আজি মই কমেণ্ট ছেকশ্যনত কমেণ্ট দেখাব চেষ্টা কৰিম কিছুমানৰ। মই সকলোৰে ভিউৱাৰ ছাবস্ক্ৰাইবাৰ্ছৰ মোক এটা ৰেছপন কৰাৰ বাবে ধন্যবাদ। চবেই নেগেটিভ বা পজিটিভ থাকেই, চবৰ বেলেগ বেলেগ কমেণ্ট থিংকিং থাকে, সেইবিলাকো মই কাকো বেয়া পাব নোখোজোঁ। আৰু চবৰ বেলেগ বেলেগ চইচ থাকে, কিছুমানে কৰি ইচ্ছা আছে, কিছুমানে নাই। কিন্তু এটা হিউজ ভেকেঞ্চি, 26,000ৰ যি ভেকেঞ্চি অসমৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টত দেখিবলৈ পাইছোঁ, বহুতখিনি চাকৰি সহজে পাব। সেইটো সম্পূৰ্ণ এনালাইচিছ কৰি পেলাই ভিডিঅ'টো বনালোঁ, আৰু সেই এনালাইচিছ কৰা ভিডিঅ'ত বহুতখিনি ইনফৰ্মেশ্যন কালেক্ট কৰি আপোনাৰ ওচৰত মই দাঙি ধৰিলোঁ, প্ৰজেক্ট কৰিলোঁ। সেই ভিডিঅ'ৰ মাধ্যমত মই আপোনালোকক ক'বলৈ, মানে কি 100% ক'বলৈ সহজ হৈছে যে কি গ্ৰেড ফ'ৰ চাকৰিত সম্পূৰ্ণ বহুতখিনি কেণ্ডিডেটে পাব বুলি সক্ষম হ'ব বুলি এটা তথ্য দাঙি ধৰিছিলোঁ। ঠিক আছে, তেন্তে মই এটা বিনম্ৰ অনুৰোধ সেইটোৱে কৈছোঁ, যদি আমি নকৰোঁ অনাগত দিনত সেই বহিৰাগত ৰাজ্যই কৰিব, তেন্তে এনেধৰণৰ মেণ্টেলিটি মনত নানিব, যাৰ কৰিব ইচ্ছা আছে কৰক, আৰু এনেধৰণৰ অলপ নেগেটিভ ভিডিঅ'ছবিলাক অথবা কমেণ্টছো শ্বেয়াৰ নকৰিব, যাৰ কিছুমান কৰিবলৈ ইচ্ছাও আছে, সেইবিলাক কমেণ্ট ছেকশ্যন পঢ়ি পেলাই মাইণ্ডটো যাতে ডাইভাৰ্ট নহয়। ঠিক আছে, এটা বহুত লাজৰ বিষয়, আমি অসমীয়া মানুহ দেখিছেনে কি বুলি কয়, য'ত বাছ ষ্টেণ্ড বা ৰেলৱে ষ্টেচনবিলাকত 10 টকা বা 20 টকা দি পেলাই মূত্ৰ বিসৰ্জন কৰোঁ, সেই বহিৰাগত ৰাজ্যবিলাক বহি বহি দিনত 1,000 বা 2,000 টকা ইনকাম কৰে। আৰু যদি মোৰ দৃষ্টিত সেইবিলাক কামো অসমীয়া মানুহ কৰিব লাগে, কামৰ লগত কোনো সৰু ডাঙৰ নাই, যদি বহি বহি যদি 2,000 টকা দিনত সিহঁতি কামায়, তেন্তেহ'লে এটা কথা ভাবকচোন, কিমানখিনি সিহঁতি আমাৰ অসমৰ পৰা ইনকাম কৰি আছে। অনাগত দিনত আমি যদি নকৰোঁ সেই, আৰু কিছু বছৰ পাছত নহয়, আমি যে সেই মূত্ৰ বিসৰ্জন কৰিবলৈ গ'লে সিহঁতক 50 টকাৰ বা 100 টকা মাচুল দি পেলাই কৰিব লাগিব। ঠিক আছে, অলপ ডাইভাৰ্ট হৈ গ'ল ছাবজেক্টটো, বেয়া নাপাব, অলপ বুজাবৰ কাৰণে কিছুমান মোক এক্সাম্পল দাঙি ধৰিবলগীয়া হ'ল। আজিৰ ভিডিঅ'ত মই সেইটোহে মই বুজাব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো পজিটিভ যেন ভাবিছে আৰু কাৰোবাৰ মনত মানে এনেধৰণৰ যাৰ মাইণ্ড আছে, সেইবিলাক দূৰ কৰক, আৰু প্ৰিয় বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰক, যাতে এনেধৰণৰ মেণ্টেলিটি যাৰ সোমাই আছে সেইটো দূৰ হওক, আৰু এনেধৰণৰ বাৰে বাৰে সুবিধা নাপায়। এটা গুড অপৰচুনিটি অসমত বৰ্তমান বহুতখিনি নিকা পদ্ধতিৰে চাকৰিবলৈ পাবলৈ সক্ষম হৈছে, অনাগত দিনত পাবলৈ সক্ষম নহ'বও পাৰে। আৰু যোনবিলাক কেণ্ডিডেটে হ'লে টেষ্ট দি চালে চাকৰি নকৰি ভাবিছে, পঢ়িম বুলি ভাবিছে, সিহঁতি চাকৰি কৰিও পঢ়িব পাৰে, আজি ক্লাছ ফ'ৰ অনাগত দিনত এ পি এছ চি ক্ৰেক কৰিব পাৰিব। তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰক বহুতো বন্ধু বান্ধৱীসকললৈ, আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব, ছাবস্ক্ৰাইব আৰু লাইক কৰক। জয় হিন্দ জয় অসম।